নমস্কাৰ, মই বিংকু। মোৰ চেনেলে সকলোকে স্বাগতম জনালোঁ। আজি মই বনাইছোঁ পদিনা পাতৰ চৰবত একেবাৰে সহজভাৱে। আপোনালোকে যদি মোৰ চেনেলটো নতুনকৈ চাই আছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব। ইয়াত লৈছোঁ মই পদিনা পাত। পদিনা পাতখিনি মই ভালদৰে ধুই লৈছোঁ। ইয়াত লৈছোঁ এটা মই মিক্সাৰ জাৰ। ইয়াত মই দিম পদিনা পাত। এয়া মই পদিনা পাতখিনি ইয়াতে দি ল'লোঁ। ইয়াত দিম চাৰি চামচ চেনি। এয়া মই চাৰি গিলাচ বনাম বাবে চাৰি চামচ দিছোঁ ইয়াত চেনি। ইয়াত লৈছোঁ ক'লা নিমখ এচামচ। ইয়াতে দিম ভাজি লোৱা জিৰা পাউডাৰ। এয়া মই তাৱাত শুকানে শুকানে জিৰা ভাজি লৈছিলোঁ। লৈ এয়া মই গুড়া কৰি লৈছোঁ। এতিয়া মই এয়া ঢাকনখন লগাই দিম। লগাই তিনি চাৰিবাৰমান মই এয়া মিক্সাৰ জাৰটো ঘূৰাই দিম। এয়া মই তিনি চাৰিবাৰমান ঘূৰাই দিলোঁ। ইয়াত লৈছোঁ এটা মই মিক্সিং বাউল। ইয়াত লৈছোঁ এখন চেকেনা। ইয়াতে মই এইখিনি দি দিম। দি মই এইখিনি ভালদৰে চেকি ল'ম। এয়া মই চামুচ এখনেৰে এনেকুৱাকৈ লৰাই দিম। এয়া মই গোটেইখিনি এনেকুৱাকৈ লৰাই দিলোঁ। এয়া মোৰ চেকা হৈ গ'ল। মই এতিয়া এখন চামুচেৰে এইখিনি অলপ লৰাই দিম। এয়া মই গোটেইখিনি এনেকুৱাকৈ লৰাই দিলোঁ। লৰাই ইয়াতে মই দিম বৰফ। এয়া মই ছয় সাত টুকুৰামান লৈছোঁ। লৈ আকৌ গোটেইখিনি ভালদৰে লৰাই দিম। এয়া মই গোটেইখিনি লৰাই দিলোঁ। ইয়াতে দিম চাৰি গিলাচ পানী। ইয়াতে দি ল'লোঁ চাৰি গিলাচ পানী। দি মই গোটেইখিনি আকৌ ভালদৰে লৰাই দিম। এয়া মই গোটেইখিনি এনেকুৱাকৈ লৰাই দিলোঁ। লৰাই ইয়াত লৈছোঁ মই গিলাচ। ইয়াতে দিম বৰফ। এয়া মই বৰফ দি ল'লোঁ। ইয়াত দিম পদিনাৰ চৰবত। এয়া মই গোটেইকেইটা গিলাচতে দি ল'ম। এয়া মই গোটেইকেইটা গ্লাছতে দি ল'লোঁ। ইয়াতে লৈছোঁ অলপ জিৰা পাউডাৰ। এয়া মই ভাজি লোৱা অলপ জিৰা পাউডাৰ আছিল, ইয়াৰ ওপৰত মই দি দিছোঁ। এয়া মোৰ ৰেডি হৈ গ'ল পদিনাৰ চৰবত। এই ৰেচিপিটো যদি আপোনালোকে ভাল পায় তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্ট ছেকশ্যনত লিখি জনাব কেনেকুৱা হ'ল। আজিৰ বাবে আহোঁ, থেংক ইউ।